বহাগ বিহু বা ৰঙালী বিহু বসন্তকালৰ আগমনত উদযাপন কৰা অসমৰ মূল বিহু উৎসৱ। ৰঙালীক আদৰিবলৈ ৰাজ্যজুৰি চলিছে ব্যাপক প্ৰস্তুতি। শিৱসাগৰত দিচাংপৰীয়া সন্মিলিত যুৱ সমাজৰ উদ্যোগত 10-দিনীয়া ঢোলবাদন আৰু বিহুনাচ কৰ্মশালা সম্পন্ন কৰা হৈছে। ৰাজ্যত নিৰ্বাচনী ধুমুহাৰ মাজতে চলিছে ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। কৰ্মশালাত শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। বিহুনাচৰ প্ৰশিক্ষক হিচাপে অংশগ্ৰহণ বৰবিহুৱতী বিহুৰাণী ৰাজশ্ৰীনাথ আৰু লতাশিল বিহু সম্ৰাজ্ঞী উৰ্মিমালা দুৱৰাৰ। আনহাতে ঢোল বাদ্যৰ প্ৰশিক্ষক হিচাপে কৰ্মশালাত অংশগ্ৰহণ কৰে অভিজিত চাংমাই। বহুত সৰু সৰু ল'ৰা ছোৱালীও আহিছে, বহুত ডাঙৰ ছোৱালীও আহিছে। আচলতে বেছি ভাল লাগিছে এইটো দেখি যে ইয়াত 100ৰো অধিক নাচনি আছে, আৰু এইটো কথা দেখি বেছি ভাল লাগিছে যে বিহু নাচৰ প্ৰতি বা বিহুৰ প্ৰতি মানুহবিলাক আজিকালি খুব সজাগ হৈছে, সতৰ্ক হৈছে। আৰু আমি যিহেতু দেখিছোঁ যে ক'ৰবাত আমি বিহু বিকৃত হোৱাও দেখিছোঁ, বিহুক ভুলভাৱে উপস্থাপন কৰা দেখিছোঁ, আৰু সেইবোৰ যাতে নহয় তাৰ কাৰণে আচলতে সজাগ হৈছে আমাৰ উঠি অহা প্ৰজন্ম। তেওঁলোক আহিছে আৰু অভিভাৱকসকলেও তেওঁলোকক লৈ যি আশা, যি হেঁপাহ কৰিছে বিহুটো তেওঁলোকে শিকক ভালদৰে বুলি, খুব ভাল লাগিছে সেয়া দেখি। আৰু আজি 10-দিনীয়া কৰ্মশালাৰ আজি 9ম দিন। এই 9টা দিনে তেওঁলোকক যিমানখিনি দিব পাৰিছোঁ, কিমান দিব পাৰিছোঁ নাজানো, কিন্তু যিমানখিনি শিকি আহিছোঁ জ্যেষ্ঠজনৰ পৰা সেইখিনি শুদ্ধ ৰূপত দিবলৈ চেষ্টা কৰিছোঁ, তেওঁলোকো যাতে আগবাঢ়ি যাওক আৰু উঠি অহা প্ৰজন্ম সদায় আমাৰ দৰে বা আমাতকৈ বহুত ভালকৈ এগৰাকী বিহুৱতী বা বিহু প্ৰশিক্ষক হিচাপে তেওঁলোকে যাতে নিজক চিনাকি দিব পাৰে। দিচাংপৰীয়া সন্মিলিত যুৱ সমাজে দ্বিতীয় বাৰ্ষিক কৰ্মশালা আয়োজন কৰিছোঁ। যোৱা বছৰ আমি এই কৰ্মশালা আৰম্ভণি কৰিছিলোঁ আৰু তেনেদৰে আমি জাতীয় পৰিচয় বিহু, আমাৰ যি বিহু আছে, এই বিহুক সৰু সৰু কণমানিখিনিক চিনাকি কৰাই দিয়াৰ আমি চেষ্টা কৰিছোঁ। সেইবাবে আমি দিচাংপৰীয়া সন্মিলিত যুৱ সমাজে এইবাৰৰ দৰে অনাগত বছৰতো আমি এই কৰ্মশালাভাগ আগবঢ়াই নিম প্ৰতি বছৰে। আৰু তেনেদৰে আমাৰ এখন বিহু, আমি ৰঙালী বিহু সন্মিলনো আয়োজন কৰিছোঁ এই কণমানিখিনিক এখন মঞ্চ দিয়াৰ বাবে। সেয়াই দিচাংপৰীয়া সন্মিলিত যুৱ সমাজৰ এক লক্ষ্য আৰু উদ্দেশ্য। প্ৰায় 100ৰো অধিক ল'ৰা ছোৱালীয়ে আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে। নাচনি প্ৰায় 60গৰাকী আৰু ঢুলীয়া প্ৰায় 40গৰাকীৰ ওপৰত আমাৰ ইয়াত অংশগ্ৰহণ কৰিছে। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।